নমস্কাৰ আপুনি চাই আছে প্ৰাগ নিউজ ডিজিটেল সন্ধিয়া 7 বজাৰ লগে লগে মই অংকিতাই লৈ আহিছো কেতামান গুৰুত্বপূৰ্ণ খবৰ OCIC-ৰ পাছত এবাৰ SP-ৰ পাল প্ৰায় 3 ঘণ্টা সময় ক্ৰাইম বঞ্চত কটালে কাছাৰৰ SP-এ DGP-ৰ পৰা ধমক খালে কাছাৰৰ আৰক্ষী অধীক্ষক ৰামনদীপ কৰে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আৰম্ভ হোৱা সুপাৰি সিন্ডিকেটৰ গুছৰত 3 দিন ধৰি জেৰাৰ সন্মুখীন হৈছিল কাছাৰ জিলাৰ 10 জনকৈ OCIC এবাৰ জেৰাৰ সন্মুখীন হ'ল কাছাৰ জিলাৰ SP ৰামনদীপ কৰ DGP ভাস্কৰ জ্যোতি মহন্তই ধমক দিলে কাছাৰৰ SP গৰাকীক সান্দা সংস্কৃতিৰ মূল সদাগৰৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মালৈ এই অভিযোগ তুলিলে আসুৰ নেতৃত্বই সান্দা সংস্কৃতিৰ মূল সদাগৰ ডক্টৰ হিমন্ত বিশ্ব শর্মা বুলি অভিহিত কৰে আসুৱে ইমান দিনে উত্থাপন হৈ থকা সান্দা সংস্কৃতি সন্দৰ্ভত মুখ খুলিলে আসুৱে আসুৰ মতে সান্দা সংস্কৃতিৰ মূল সদাগৰ হৈছে ডক্টৰ হিমন্ত বিশ্ব শর্মা তেওঁ পূৰ্বতে কি কৰিছে সেয়া সকলোৱে জানে মুখ্যমন্ত্ৰী হৈ তৰল কথাত লাগি থাকিব নালাগে বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰে আসুৱে ভাৰতীয় ক্ৰিকেট দলত কৰোনা আতংক এজন দুজন নহয় 7 জনকৈ খেলুৱৈ আক্ৰান্ত হৈছে কৰোনাত ভাৰতীয় ক্ৰিকেট দলৰ 7 জন সদস্য আক্ৰান্ত হৈছে কৰোনাত শিখৰ ধাৱন শ্ৰেয়াছ আয়াৰ নৱদীপ সাইনি আক্ৰান্ত হৈ কৰোনাত 3 গৰাকী স্পৰ্টছ ষ্টাফো আক্ৰান্ত হৈছে কৰোনাত ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে 6 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব শৃংখলা ইয়াৰ পূৰ্বে কৰোনা সংক্ৰমণে চিন্তাত পেলাইছে BCCI অনূৰ্ধ্ব 19 এদিনীয়া বিশ্বকাপৰ ফাইনেলত উপনীত হৈছে ভাৰত অষ্ট্ৰেলিয়াক হৰুৱাই ফাইনেলত উপনীত হৈছে ভাৰত 96 ৰাণৰ ব্যৱধানত জয়ী হয় টীম ইণ্ডিয়া অষ্ট্ৰেলিয়াক বিধ্বস্ত কৰি 19 বছৰৰ অনূৰ্ধ্ব এদিনীয়া বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিলে ভাৰতে বুধবাৰে অনুষ্ঠিত ছেমি ফাইনেলত 96 ৰাণত অষ্ট্ৰেলিয়াক পৰাস্ত কৰিলে টীম ইণ্ডিয়াই মেচখনত ভাৰতৰ 290 ৰাণৰ প্ৰত্যুত্তৰত অষ্ট্ৰেলিয়া 194 ৰাণত অল আউট হয় উল্লেখ্য যে মেচখনত অষ্ট্ৰেলিয়াৰ বলাৰক ধূলিচাত কৰি অধিনায়ক য়াছ ঢুলে 110 ৰাণ সংগ্ৰহ কৰে পুষ্পাই এতিয়া শেষ ভৰসা চাইবাৰ সজাগতাৰ বাবে পুষ্পা এতিয়া প্ৰশাসনৰ আদৰ্শ হৈ পৰিছে ভাৰতৰ দাক্ষিণাত্যৰ ছবি পুষ্পা দ্য ৰেইজে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত অভিলেখ গঢ়িবলৈ সক্ষম হৈছে ছবিখনৰ সংলাপ এতিয়া মানুহৰ মুখে মুখে ছবিখনৰ সংগীতেও বিমুগ্ধ কৰিছে চলচ্চিত্ৰপ্ৰেমীক এই জনপ্ৰিয়তাৰ বাবেই কলকাতা আৰক্ষীৰ চাইবাৰ অপৰাধ শাখাই সজাগতা বৃদ্ধিৰ লক্ষ্যৰে ছবিখনৰ আৰ্হিকে অনুকৰণ কৰিছে সংবাদ মাধ্যমত প্ৰকাশিত এক প্ৰতিবেদন অনুসৰি সোমবাৰে কলকাতা আৰক্ষীৰ চাইবাৰ অপৰাধ শাখাই এটা পোষ্ট দিছিল ধেমালিতে কৰা পোষ্টটোৱে দিছে এক গুৰুত্বপূৰ্ণ বাৰ্তা পোষ্টত ছবিখনৰ মুখ্য চৰিত্ৰ পুষ্পাক ফোন কৰি এইদৰে কোৱা হৈছে আপুনি 20,000 টকাৰ লটাৰী জিকিছে এতিয়া মোক আপোনাৰ OTP কওক উত্তৰত পুষ্পাই কয় পুষ্পাৰ কথা কৈ মোক মূৰ্খ সজাব খুজিছে এই মুহূৰ্ততে মই আপোনাৰ নম্বৰটো চাইবাৰ PSলৈ হোৱাটছএপ কৰি আছোঁ আৰু ইয়াৰ সৈতে ষ্টুডিঅ'ৰ পৰা মই অংকিতা বিদায় লৈছোঁ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল